Hello guys, welcome back to my channel. Good morning everyone. আশা কৰোঁ আপোনালোক সবে ভালে আছে, কুশলে আছে, মংগলে আছে। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিব কেনেকুৱা লাগিল। আৰু আশীৰ্বাদ কৰি থাকিব অনাগত দিনবোৰলৈকে কামটো যাতে আমি আগবঢ়াব পাৰোঁ, আগবাঢ়ি গৈ থাকিব পাৰোঁ। আমি আজি ওলালোহি আকৌ গছপুলি কেইটামান লগাবলৈ। চাওক কি কৰিব পৰা যায়। আছিলোঁ ইয়াত ধুনীয়া চুলি কাটে, বেষ্ট চুলি কাটিব পৰা যায় ইয়াত। ৰাতিপুৱা হৈ আমি ল'ব লাগিব লেফ্ট, মুকলি পথাৰ যাব হ'লে। যদি স্বৰ্গোদয় DPS হৈ যাওঁ চিধালৈকে নামিব লাগিব। যদি আমি গৰমা হৈ যদি গাঁৱলৈ যাব বিচাৰোঁ আমি ৰাইট ল'ব লাগিব। দেন আমি ল'ম এতিয়া লেফ্টলৈ যাম, যিহেতু আমাৰ ডেষ্টিনেশ্যন এৰিয়াটো হৈছেগৈ এলেকবৰা হৈ ইফালে মুকলি পথাৰত। চ' দেন যাওঁ, দেখতে আকৌ দেখাব বিচাৰিম গাঁৱৰ বৰনামঘৰ নহতীয়া বৰনাম। নেমদাৰ স্কুল, ইয়াতে আমাৰ মেট্ৰিক মই ইয়াৰ পৰা মেট্ৰিক দিছোঁ। আমাৰ মেট্ৰিক চেণ্টাৰ ইফালে ইমানকৈ নাই, এখন আছে, এখন নামদেউৰী ফিল্ড, বহল ফিল্ড এখন, খালি ফিল্ডৰ মেৰামতি নাই। ইয়াত খেল চেল তেনেকুৱাকৈ পতা নহয় ইমানকৈ। আগৰবাৰ পাতিছিলে, এতিয়াকৈ 4 বছৰ ধৰি নাই। ফিল্ডৰ অৱস্থা ইমানখিনি ভাল হৈ থকা নাই ইয়াত। বাহিৰে কাষ্টমাৰ ছাৰ্ভিচ পইণ্ট লাইব্ৰেৰীত অৱস্থিত এখন সুন্দৰ ৰংগমঞ্চ, পূজা চূজা ইয়াতে পতা হয়। ওপৰত নামদেৱী পূজা মণ্ডপ ইয়াতে পতা হয়। এইফালেদি এইটো ৰাস্তা দি আমি ওলামগৈ নামদেৱী কাৰেং হৈ ওপৰেদি ৰাস্তালৈ ওলাব পাৰি। চিলিণ্ডাৰ নিয়াৰ প্ৰচেষ্টা চলি আছে। গৈ থাকোঁ আগলৈ কি কৰিব পৰা যায়, কিমানখিনি আগবাঢ়ে কাম। কামত ব্যস্ততাৰ মাজতে ৰোৱা চলি আছে। পথাৰৰ পৰা আহি লৈ অকণ টাইম পাই বৰষুণটো এৰিলে, টাইম হৈ গৈছে, যথেষ্টখিনি টাইম হৈ গৈছে। হ'লেও বতৰটোৰ কাৰণে আমি ফচি আছিলোঁ, হ'লে আমি ওলালোগৈ। ওলাই গৈ এতিয়া পামগৈহি, বেছি দূৰ নাই। গৈ থাকোঁ, গৈ থাকিব আমাৰ লগত। চাওক ৱাটাৰ ইৰিগেশ্যন বনাই গৈছে ইয়াত, পানী যোগান বনাই আছে ইয়াতে। চাওক বৃহৎ গছ, কি মজা। ডাঙৰ ডাঙৰ গছ কেইটামান দেখা পাব আপোনালোকে। বৰ বেছি ডাঙৰ গছ নাই আৰু আমাৰ গাঁওফালে। ইয়াত কেইটামান ডাঙৰ ডাঙৰ আমি পাই গ'লোঁ এলেকবৰা। যদি টাউন চাউনফালে যাওঁ কিবা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় বাইকৰ, তেতিয়া আপুনি এলেকবৰা তেলিপুৰ অপজিট চাইডে গেৰেজ এখন আছে, তাতে বনাই ল'ব পাৰিব। তাত ধুনীয়া চব বাইকৰ দৰকাৰী সামগ্ৰী চব বস্তু তাতে পোৱা যায়, তাতে লগাই দিব। কৈ দিছোঁ জেগা এলেকবৰা আমাৰ যোনটো চাৰিআলি, তাৰপৰা ডাউনফালে ওলাই যোনটো তেলিপুৰ এতিয়া আমি গৈ আছোঁ। চিনি পাই থাকোঁ আহিছোঁ দেখাইছোঁ।
ইয়াক চিনি পোৱা যেন লাগিছে চাগে ৰাইজ চিনি পাবই পথাৰ কাম চলি আছে মজা আছে ये मेरे से भी थोड़ा मेरा बराबर का ही है यार देखो कितना बड़ा हो गया लगाएगा आगे क्या कर सकते हैं देखते हैं यहाँ तक के लगा के हो गया देखो कोशिश আজিলৈ চাওক ইমান দূৰলৈ কৰিলোঁ ইয়াত এটামান থাকি গ'লগৈ ইয়াত বেৰা নোযোৱাৰ কাৰণে আমি ইয়াত বস্তা দিবলগীয়া হ'ল একো নাই নেক্সট ছানডে আহি মেলি আকৌ লগাবলৈ চেষ্টা কৰিম যিহেতু এতিয়া বৰষুণটো বেছিকৈ দিব লৈছে কাৰণে আমি যাবলগীয়া হৈছোঁ উপায় নাই আমি লাহেকৈ গৈ থকাটোৱে আমাৰ উপায় লাহেকৈ গৈ থাকিম এতিয়া আজি কিমান কি লগালোঁ চাওক